অসমীয়াৰ মহাবীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া জয়ন্তী উপলক্ষে ৰাজ্যজুৰি ব্যাপক আয়োজন। যোৰহাটৰ হুলুঙাপাৰস্থিত লাচিত বৰফুকনৰ মৈদামত আহোম সেনাৰ উদ্যোগত 400 বছৰীয়া জয়ন্তী উদযাপন। পৰম্পৰাগতভাৱে মৈদামত তৰ্পণ আৰু আহোম সেনাৰ সৈনিকসকলে সৈনিক অভিবাদন জ্ঞাপন কৰে লাচিত বৰফুকনৰ মৈদামত। অনুষ্ঠানত অংশগ্ৰহণ কৰে আহোম সেনাৰ কেন্দ্ৰীয় সভাপতি অংকুৰণ ফুকনে। এই বীৰজনাৰ পৰা আমি জন্মিং বিচাৰিছোঁ যে তেখেতে যাতে আমাক জন্মিং দিয়ে আগন্তুক দিনত জাতিটোক লৈ কৰা আমাৰ যি সংগ্ৰাম, জাতিৰ অস্তিত্ব ৰক্ষাৰ যিখন সংগ্ৰাম, এই সংগ্ৰামখনত যাতে আমি তেখেতৰ পৰা জন্মিং পাওঁ আৰু লগতে আমাৰ সৈনিকসকলে, আহোম সেনাৰ সৈনিকসকলে যাতে লাচিতৰ আদৰ্শৰে দেশ জাতি মাটিৰ কাৰণে সৰ্বোচ্চ উজাৰি দিব পাৰে। ঐতিহাসিক শিৱসাগৰৰ শিৱদৌলৰ বাকৰি জিলিকি উঠে প্ৰায় 35 ফুট উচ্চতাৰ লাচিত বৰফুকনৰ কাটআউট। শিৱসাগৰৰ তিনি যুৱ শিল্পী উৎপল শৰ্মা, জয়ন্ত বেজ আৰু ৰূপম বেজবৰুৱাই নিৰ্মাণ কৰিছে এই 35 ফুট উচ্চতাৰ লাচিত বৰফুকনৰ কাটআউট। শিৱসাগৰৰ হাঁহচৰাৰ হাতীমূৰীয়া বিল দীঘৌ পাৰৰ শুকতিবাৰীতে জন্ম অসম আৰু অসমীয়াৰ স্বাভিমান বীৰ লাচিত বৰফুকনৰ। লাচিতৰ 400 বছৰীয়া জয়ন্তী উপলক্ষে বীৰজনৰ জন্মভূমিত দীঘৌৰ বলুকাত নিৰ্মাণ লাচিত বৰফুকনৰ এক সুবিশাল প্ৰতিমূৰ্তি। মৰিগাঁও জিলা প্ৰশাসনৰ উদ্যোগত জাগীৰোডত বীৰ লাচিত বৰফুকনৰ জয়ন্তী উপলক্ষে বিশেষ কাৰ্যসূচী। বীৰ লাচিতৰ পূৰ্ণাংগৰ প্ৰতিমূৰ্তি স্থাপনৰ লগতে শিশু শিল্পীৰ দ্বাৰা প্ৰদৰ্শিত হ'ল বাটৰ নাট। মানকাছৰত বীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া জয়ন্তী উপলক্ষে ভাৰত বাংলাদেশ সীমান্তৱৰ্তী বৰলুইটৰ পাৰত টেট শিক্ষক শিক্ষয়িত্ৰীৰ দ্বাৰা প্ৰদৰ্শিত হ'ল বিহু নৃত্য। শোণিতপুৰতো লাচিত বৰফুকনৰ 400 বছৰীয়া জয়ন্তী উপলক্ষে পালন কৰা হয় টাই আহোমসকলৰ মাংগলিক পূজা বান্ধি পূজা। উত্তৰ পুৰুষৰ মংগলৰ বাবে আহোমসকলে পালন কৰে এই বানফি পূজাৰ। বানফি হ'ল আহোমসকলে উপৰি পুৰুষলৈ আগবঢ়োৱা এটা পূজা আৰু সকলো শুভকাম এই পূজাৰ দ্বাৰাই আৰম্ভ কৰা শুভাৰম্ভ কৰে আৰু গোটেই পৰিৱেশটো খুব জীপাল হৈ পৰিছে, খুব ভাল লাগিছে। এটা পবিত্ৰ ভাৱ এটা মনত সকলোৱে অনুভৱ কৰিছে, সেই কথাখিনি খুব ভাল লাগিছে। ব্যুৰো ৰিপৰ্ট, এনকে টিভি।